আমি দেখুৱাম যে এইটোৱে হৈছে চানমাৰীৰ মূল পথটো আৰু মই যিটো স্থানত উপস্থিত আছোঁ ঠিক মোৰ বাওঁফালে এইটো হৈছে জলসিঞ্চন বিভাগৰ এইটো কাৰ্যালয়। মই এইকাৰণে দেখুৱাই লৈছোঁ কাৰণ পৰিৱেশটো চাই অকণমান অনুভৱ কৰাটো দৰকাৰ। জলসিঞ্চন বিভাগৰ কাৰ্যালয়, তাৰ কাষত আছে জলসম্পদ বিভাগৰ কাৰ্যালয়, PWDৰ কাৰ্যালয়, এই ধৰণে বহুকেইটা অফিচ কাছাৰী ইয়াত আছে আৰু সমান্তৰালকৈ বহুকেইখন শিক্ষা প্ৰতিষ্ঠানলৈ এই পথেৰে ছাত্ৰ ছাত্ৰীসকল অহা যোৱা কৰে। কিন্তু আজি এই পথটোৰ অৱস্থাটো চাওক, এই মুহূৰ্তত আজি বুলিয়েই নহয়, যেতিয়াই গুৱাহাটীত বৰষুণ হয় তেতিয়াই কেইটামান নিৰ্দিষ্ট ঠাই আপুনি ধৰি লওক যে বানপানী হ'বই। সেয়া লাগিলে হাতীগাঁৱৰ কথা কওক, ৰুক্মিণী নগৰৰ কথা কওক বা ৰুক্মিণীগাঁৱৰ কথা কওক বা এই মুহূৰ্তত আমি য'ত আছোঁ চানমাৰীৰ কথা কওক, ৰাজগড়ৰ কথা কওক, এইকেইটা স্থান আজিলৈকে গুৱাহাটী উন্নয়ন দপ্তৰেই হওক বা গুৱাহাটী GMCয়ে হওক বা গোটেই ফ্লাড ফ্ৰী গোটেই প্ৰজেক্টটোৱেও এইখিনি স্থানক বা বামুণী মৈদাম হওক বা নুনমাটি এই বৃহত্তৰ কিছুমান এলেকাক তেওঁলোকে এতিয়ালৈকে ফ্লাড ফ্ৰী কৰিব নোৱাৰিলে, বানমুক্ত কৰিব নোৱাৰিলে। আৰু এইবাৰো এই একেই অৱস্থা, একেই পৰিৱেশ আমি মুহূৰ্তত দেখিবলৈ পাইছোঁ। আৰু এই স্থানতেই এই মুহূৰ্তত যিখন নতুনকৈ উৰণ সেতু নিৰ্মাণ কৰি থকা হৈছে, সেই উৰণ সেতুখন নিৰ্মাণ কৰি থকাৰ ফলত ইয়াত ৰাস্তা ঘাটৰ অৱস্থা সাংঘাতিক বেয়া হৈছে। ইয়াত ৰাস্তা ঠায়ে ঠায়ে ভাগিছে, তাত গাঁতৰ সৃষ্টি হৈছে। গতিকে পানীৰ তলত থকা গাঁতত ইতিমধ্যে বহু বাহন তাত আবদ্ধ হৈ পৰিছে। আৰু আমি আগলৈও যাম আৰু পৰিৱেশসমূহ দেখুৱাম। এয়া হৈছে চানমাৰীৰ এইটো মূল পথ আৰু ঠিক গুৱাহাটী ক্লাব পাৰ হৈয়ে এই পানী আৰম্ভ হয় আৰু তাৰপিছত একেবাৰে চানমাৰী মেইন পইণ্ট পৰ্যন্ত, চানমাৰী ট্ৰেফিক পইণ্ট পৰ্যন্ত এই পানী থাকে। আৰু সদায় প্ৰত্যেক দিনাই এই একেই দুৰ্ভোগৰ সন্মুখীন হ'বলগীয়া হৈছে। এইসকল যাত্ৰী হওক বা সাধাৰণ লোক হওক, তেওঁলোকে সাংঘাতিকভাৱে তেওঁলোকে দুৰ্ভোগৰ সন্মুখীন হ'বলগীয়া হৈছে। মানুহৰ বাহন আবদ্ধ হৈ ৰৈছে, ছাত্ৰ ছাত্ৰী শিক্ষানুষ্ঠানলৈ যোৱাত বিলম্ব হয়, কাৰ্যালয়ত কৰ্মচাৰী আহি পোৱাত বিলম্ব হয়। ইয়াৰ একমাত্ৰ কাৰণ হৈছে এই যি কৃত্ৰিম বান। আৰু বিশেষকৈ এই নলাসমূহৰ ক্ষেত্ৰত যদি আমি এটা কথা কওঁ যে আপুনি কৈছে যে স্থানীয় আমাৰ লোকসকলৰ ভুল আছে, হয় লোকসকলৰ ভুল আছে। জাবৰ জোঁথৰৰ ক্ষেত্ৰত বাৰম্বাৰ কৈ থকা হৈছে যে নিৰ্দিষ্ট স্থানত জাবৰ পেলাব লাগে, নলা নৰ্দমাৰ পৰা জাবৰ জোঁথৰবিলাক আঁতৰাই ৰাখিব লাগে, এই ধৰণৰ কথাবিলাক কৈ থকা হৈছে। কিন্তু তাৰ সমান্তৰালকৈ গুৱাহাটীক বানমুক্ত কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ তৎপৰতাত মিছন ফ্লাড ফ্ৰী আৰম্ভ হৈছিল। এই কথাখিনি আমি মনত ৰখাটো দৰকাৰ যে আজিৰ পৰা 2 বছৰ পূৰ্বে মিছন ফ্লাড ফ্ৰী আৰম্ভ হৈছিল আৰু মিছন ফ্লাড ফ্ৰীৰ নামত বহু কোটি টকা আবণ্টন দিয়া হয়। আৰু তাৰপিছত তেওঁলোকৰ ACS পৰ্যায়ৰ বিষয়েৰে এটা গোট নিৰ্মাণ কৰা হয় GMCৰ অধীনত, গুৱাহাটী উন্নয়ন দপ্তৰৰ অধীনত তেওঁলোকে এটা গোট নিৰ্মাণ কৰে যিয়ে ফ্লাড ফ্ৰীৰ কামখিনি চায়। কিন্তু আজি ফ্লাড ফ্ৰীৰ কামৰ ক্ষেত্ৰত যিটো ৰিজাল্ট, সেই ৰিজাল্টেই কয় যে কাম কি পৰ্যায়ত হৈছে। ফ্লাড ফ্ৰীৰ ভিতৰত তাত PWDক তাত নলা চফা কৰা, নলা নিৰ্মাণ কৰাৰ কাম দিয়া হয়, GMCয়ে তাত কাম কৰে। কিন্তু তাৰ পিছতো প্ৰত্যেকবাৰেই বানপানীৰ ক্ষেত্ৰত আমি দেখোঁ যে কোনো ধৰণৰ তাত কিন্তু উন্নত ফলাফল দেখিবলৈ পোৱা নাযায়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।